ক্লাছ 8 মেথছ অনুশীলনী 1.2 তলত দিয়া সংখ্যাবিলাকৰ মাজৰ যিকোনো পাঁচটাকৈ পৰিমেয় সংখ্যা লিখা। 1 নম্বৰ প্ৰশ্নটোত আছে -3/5 আৰু 1/3। এতিয়া এই দুটা সংখ্যাৰ মাজৰ যিকোনো পাঁচটা পৰিমেয় সংখ্যা আমাক লিখিব দিছে। আমি জানো যিকোনো পৰিমেয় সংখ্যাৰ মাজত অসংখ্য পৰিমেয় সংখ্যা থাকে, গতিকে আমি যিকোনো পাঁচটা লিখিলেই হ'ল। এতিয়া মাজৰ সংখ্যা লিখাৰ আগত আমি এই দুইটা ভগ্নাংশৰ হৰ আমি একে কৰি ল'ব লাগিব। প্ৰথমটো আছে -3/5 আৰু ছেকেণ্ড ভগ্নাংশটো হ'ল 1/3। এতিয়া দুইটাৰ হৰ একে কৰিবলৈ এটা ভগ্নাংশক আমি আন এটা ভগ্নাংশৰ হৰইদি আমি পূৰণ কৰিম। এতিয়া এই ভগ্নাংশক আমি এই ভগ্নাংশৰ হৰইদি পূৰণ কৰিম। 3/3 আমাৰ ভেলু একেই থাকিব। 3 কাটাকাটি গ'লে আমি -3/5 পাম। আকৌ ইয়াৰ লগত এই 5 আছে নহয়, 5/5ৰে আমি পূৰণ কৰিম। এতিয়া কি পাম আমি? 3 5 গুণ 15 আৰু ওপৰত -9। 3 5 গুণ 15 আমি তলত আৰু ওপৰত 1 5 গুণ 5। এতিয়া -9/15 মানেই -3/5 আৰু 5/15 মানেই 1/3। এতিয়া আমি এই দুইটা ভগ্নাংশৰ মাজৰ পৰিমেয় সংখ্যাখিনি আৰামছে উলিয়াই ল'ব পাৰিম। সংখ্যা ৰেখালৈ আমি মনত পেলাওঁ। দুইফালে কাটচিন আছে আৰু মাজত 0। এতিয়া এইফালে গ'লে পজিটিভ নাম্বাৰ পাম আৰু নেগেটিভ নাম্বাৰবিলাক আমি বাওঁফালে পাম। গতিকে ইয়াতে ক'ৰবাত -9/15 থাকিব আৰু 5/15 ইফালে ক'ৰবাত থাকিব। এতিয়া এই -9/15 আৰু 5/15ৰ মাজৰ যিকোনো পাঁচটা আমি লিখি ল'ম। তাৰ পিছৰ পৰিমেয় সংখ্যা আমি যদি লিখোঁ তেন্তে এইটো -8/15 -1/15 ল'লোঁ আমি। তাৰপিছত 0/15 পাম আৰু তাৰপিছত 1/15 2/15 3/15 এনেকৈ যিমান মন যায় আমি লিখিব পাৰোঁ। আমি পাঁচটা লিখিলোঁ। এই এটা, দুটা, তিনিটা, চাৰিটা আৰু পাঁচটা। উত্তৰত এই পাঁচটা ভগ্নাংশ লিখি ল'বা। -8/15 -1/15 1/15 2/15 আৰু 3/15। মই এই পাঁচটা লিখিছোঁ, তুমি বেলেগ পাঁচটাও লিখিব পাৰা। ঠিক আছে, তো এইটো 1 নম্বৰ প্ৰশ্ন। 2 নম্বৰত আছে -2/3 আৰু 5/3। তলত ভগ্নাংশ আমাৰ একেই আছে, গতিকে এইটো হ'ল আমাৰ সংখ্যা ৰেখা। ইয়াত 0 -2/3 ইফালে ক'ৰবাত থাকিব আৰু 5/3 ইফালে ক'ৰবাত থাকিব। যিকোনো পাঁচটা লিখিব দিছে, গতিকে -1/3 লিখিলোঁ। ইফালে 0 পাৰ হোৱাৰ লগে লগে আমি পজিটিভ নাম্বাৰ পাম। 1/3 2/3 3/3 মানে 1। ইয়াকো আমি লিখিব পাৰোঁ কাৰণ এইটো পৰিমেয় সংখ্যা। আৰু 4/3। গতিকে উত্তৰত মই এই পাঁচটা লিখিলোঁ। এটা, দুটা, তিনিটা, চাৰিটা আৰু পাঁচটা। -1/3 +1/3 2/3 3/3 4/3। ঠিক আছে। 3 নম্বৰত আছে -5 আৰু -4। এইটো হ'ল আমাৰ সংখ্যা ৰেখা। এইফালে 0। এনেকৈ যদি আহি থাকোঁ আমি ইফালেদি, তেন্তে -4 আমি আগত পাম, তাৰপিছত আমি -5 পাম। এতিয়া এই দুটাৰ মাজত আমি পাঁচটা পৰিমেয় সংখ্যা লিখিব লাগে। আমি -5/1 বুলি লিখিব পাৰোঁ আৰু -4ক -4/1 বুলি লিখিব পাৰোঁ। তলে ওপৰে 10েদি পূৰণ কৰিলোঁ। গতিকে আমি কি পাম? -50/10 আৰু ইয়াত আমি -40/10। -4টো ইয়াতে লিখোঁ, তেতিয়া সুবিধা হ'ব আমাৰ। -50/10ৰ ঠিক তাৰ ডাঙৰ সংখ্যাটো হ'ব -49/10। আৰু ইফালৰ পৰা যদি যাওঁ তেন্তে -41/10
minus 49 by 10 minus 48 by 10 minus 47 by 10 minus 46 by 10 আৰু 5 নম্বৰটো minus 45 by 10 এই হল পাঁচটা পৰিমেয় সংখ্যা গতিকে এই পাঁচটা নম্বৰ -5 আৰু -4 ৰ মাজত থাকিব 4 নম্বৰত আছে -2 by -3 আৰু 3 by 7 এতিয়া আমি দুইটা হৰ একে কৰি লম আৰু -2 by -3 মানে 2 by 3 আৰু দ্বিতীয়টো আছে 3 by 7 এতিয়া ইয়াৰ লগত ইয়াৰ হৰইদি পূৰণ কৰিম 7 by 7 আৰু 3 by 3 7 3 গুণ 21 7 দুগুণে 14 ইয়াত পাম 7 3 গুণ 21 আৰু ওপৰত 9 সংখ্যা ৰেখা দুইটা যেহেতু পজিটিভ নাম্বাৰ গতিকে 0 ইফালে থাকিব 9 by 21 আৰু 14 by 21 গতিকে এই ভগ্নাংশটো ডাঙৰ গতিকে এইটো বেছি সোঁফালে থাকিব আৰু আগত 9 by 21 থাকিব কিন্তু আমি হিসাব কৰি চালো যে ইয়াত মাত্ৰ 4টাহে পাম 10 by 21 11 by 21 12 by 21 আৰু 13 by 21 যদি এনেকুৱা কেছ হয় তেন্তে আমি আকৌ ওপৰে তলে 10 দি পূৰণ কৰিম তেতিয়া আমি কি পাম 140 by 210 আৰু ইয়াত 90 by 210 এতিয়া আমি ইয়াত বহুত সংখ্যা পাই যাম তেন্তে তাৰ নেক্সট সংখ্যাটো হ'ব 91 by 210 92 by 210 140তকৈ সৰু ল'লেই হ'ল ওপৰৰ ল'বটো 131ও ল'ব পাৰা 210 100 by 210 120 by 210 মই এই পাঁচটা লিখিছোঁ তুমি যিকোনো পাঁচটা লিখিব পাৰা আৰু এই গোটেই পাঁচটা নম্বৰ 90 by 210 আৰু 140 by 210 ৰ মাজৰ সংখ্যা তো এইখিনি আছিল 2 নম্বৰ প্ৰশ্নৰ উত্তৰ এতিয়া আমি 3 নম্বৰটো চাওঁ 3 নম্বৰত আছে -2 by 5তকৈ ডাঙৰ আৰু 1 by 2তকৈ সৰু যিকোনো পাঁচটা পৰিমেয় সংখ্যা উলিয়াব দিছে আমাক প্ৰথম নম্বৰটো আছে -2 by 5 আৰু দ্বিতীয়টো আছে 1 by 2 এতিয়া দুইটাৰ হৰ আমি একে কৰি লওঁ আমি ইতিমধ্যে গম পাওঁ কেনেকৈ একে কৰিব লাগে ইয়াত তলত কি থাকিল 5 দুগুণে 10 আৰু ওপৰত -4 ইয়াত তলত থাকিব 5 দুগুণে 10 আৰু ওপৰত 5 ইয়াত মাইনাছ থকা বাবে ইয়াতে মাইনাছ আহিছে এইটো নেগেটিভ সংখ্যা আৰু এইটো পজিটিভ সংখ্যা এইটো যদি আমাৰ সংখ্যা ৰেখা হয় ইয়াত মাজত 0 তেন্তে -4 by 10 ইফালে থাকিব আৰু 5 by 10 ইফালে ক'ৰবাত থাকিব এতিয়া যিকোনো পাঁচটা সংখ্যা আমি লিখিলেই হ'ল তাৰ নেক্সট নাম্বাৰটো হ'ব -3 by 10 -2 by 10 -1 by 10 1 by 10 2 by 10 গতিকে কেইটা হ'ল আমাৰ 1 2 3 4 5টা লিখিলোঁ বেলেগো লিখিব পাৰা আৰু তো এইখিনিয়ে আছিল অনুশীলনী 1.2ৰ কুৱেশ্যন নম্বৰ 2 আৰু 3 নেক্সট ভিডিঅ'ত আমি 2nd চেপ্টাৰ আৰম্ভ কৰিম গতিকে আজিলৈ ইমানেই ধন্যবাদ